যেটো ঘটনা আজি দুদিন আগত ঘটিছে আপোনালোকে সকলোৱে জানে। ইতিমধ্যে অসম চৰকাৰৰ পুলিচ বিভাগে সুন্দৰকৈ আপোনালোকক বক্তব্য ৰাখিছে যে ভিক্টৰ দাসে এটা টুইটত গোটেই কথাখিনি ৰাখিছে। কোনোবা প্ৰাক্তন বিধায়ক আৰু কাৰোবাৰ নাম দি পেলাই টুইট কৰিছে, তেখেতক অসম চৰকাৰৰ পুলিচ বিভাগে বিচাৰিলে আৰু পুলিচ বিভাগক সুধিলে পুলিচ বিভাগে যে আপোনালোকে যিকেইটা টুইট কৰিছিল কোনোবা প্ৰাক্তন বিধায়কৰ নাম দিব পাৰিব নেকি, নোৱাৰিলে। কাৰোবাৰ নাম দিব পাৰিব নেকি, নোৱাৰিলে। এতিয়া ভিক্টৰ দাসৰ যিটো পৰিক্ৰমা হৈ আছে বা যিটো ভিক্টৰ দাসক লৈ যিটো পৰিস্থিতি অসমত হৈছে সেইটো অসম চৰকাৰৰ পুলিচ বিভাগে সুন্দৰকৈ ইয়াৰ কাৰণে প্ৰশাসনে এটা ব্যৱস্থা হাতত লৈছে, তাৰ কাৰণে এনকোৱাৰী আৰম্ভ কৰিছে, নিশ্চয় এটা সঠিক ফলাফল। এতিয়া আহিল ভূপেন বৰাৰ কথাটো। এতিয়া মই ভূপেন বৰা ডাঙৰীয়াক প্ৰশ্ন কৰিছোঁ যে আপোনালোকে এই সময়ত আপোনালোকে যাব লাগিছিল অসম চৰকাৰৰ পুলিচ বিভাগৰ ওচৰলৈ, যে কিয় আপোনালোকে কি তথ্য পালে, কি ধৰণৰ তথ্য আপোনালোকৰ ওলালে, তাকে নকৰি আপোনালোকে গোটেই কথাটো ৰাজনীতিলৈ পৰিৱৰ্তন কৰিলে, মুখ্যমন্ত্ৰীক সাঙুৰিলে। আৰে মুখ্যমন্ত্ৰীয়ে 72 কোটি টকা লোৱা বুলি কৈছে, কি তেওঁ পকেটত লৈছে নেকি সেইটো? আৰু মুখ্যমন্ত্ৰীয়ে স্পষ্টতাৰে কৈছে যিসকলৰ চাকৰি নহ'ব সেই পইচা আমি পুনৰ ঘূৰাই দিম। ইয়াৰ পিছত আপোনালোকে এই কথাটো ৰাজনীতিকৰণ কৰাৰ বিনিময়ত এই যিসকল চৰকাৰী চাকৰিয়ালে নিস্বাৰ্থভাৱে যোনে কষ্ট কৰি দিনে নিশাই পঢ়ি চাকৰি পাব বিচাৰিছিল, তাৰমানে আপোনালোকে বিচৰা নাই অসমত 26,000 ল'ৰাই চাকৰি পাব? আপোনালোকে কেতিয়াও বিচৰা নাই যে মেধাবী ভিত্তিত ল'ৰাই চাকৰি পাব। আপোনালোকে বিচাৰিছে মুখ্যমন্ত্ৰীৰ ছবিখন ইয়াত বেয়া কৰাৰ কাৰণে। মই ভূপেন বৰা ডাঙৰীয়াক সকীয়াই দিছোঁ, ৰাজনীতি আপোনালোকে কৰক কিন্তু 26,000 ল'ৰা ছোৱালীৰ মূৰত আপোনালোকে কেতিয়াও মাধমাৰ নেমাৰিব। তাৰ কাৰণে গোটেই চাকৰিটো যদি প্ৰক্ৰিয়াটো কিবা কাৰণত বাতিল হ'ব লাগে, তাৰ কাৰণে গোটেই দায়টো ভূপেন বৰাৰ গালৈ অসমৰ ৰাইজে পেলাই দিব। সেইকাৰণে মুখ্যমন্ত্ৰী ভূপেন বৰা ডাঙৰীয়াক কৈছোঁ আপোনালোকে ৰাজনীতি কৰক কিন্তু এই চাকৰি কৰা যিসকলে নিস্বাৰ্থভাৱে চাকৰি পাব, এটা টকাও নিদিয়াকৈ চাকৰি পাব, সেইসকলৰ মুখত মাৰ নামাৰিব। মই ভূপেন বৰা ডাঙৰীয়াক কৈছোঁ আপুনি ৰাজনীতি কৰক, আপুনি পঞ্চায়ত নিৰ্বাচন খেলক, MP নিৰ্বাচন খেলক, MLA নিৰ্বাচন খেলক, ৰাজনীতিত যি ক'ব আমি সকলো মানি লওঁ, কিন্তু উঠি অহা প্ৰজন্মৰ চাকৰিত আপুনি বাধাগ্ৰস্ত হ'বলৈ নাহিব। চৰকাৰে নিকা ভাৱমূৰ্তিৰে এই চাকৰি প্ৰক্ৰিয়া সম্পন্ন কৰিব আৰু 100% সম্পন্ন কৰিব। নকৰা চোৱা বুলি আছে চিকটা গুমিন গুমিন নাই, ওলাই তামোচক এই তেনে আছিলোঁ।